কবি হেমচন্দ্ৰ গোস্বামীৰ কবিতা বৰদৈচিলা। চ'তৰ বিহুত বৰদৈচিলা মাকৰ ঘৰলৈ যায়, গছ গছনি ঘৰ দুৱাৰ নিয়ে উৰুৱায়। শিলদল ভাঙি মেলিছে ঢাপলি, লগত নিচা লগৰীয়া যত বা মাৰলি। আউল বাউল চুলি মেলি মাৰিছা কিয় লৰ, লাহে ধীৰে গ'লেও দেখোন পাবা মাৰাৰ ঘৰ। চোতালত দিছো বৰ পীৰা কাকৈ ফণি, তাতে মূৰৰ চুলি মেলাই যোৱা ৰজাৰ ৰাজবাটে। মাৰাই দিব মাধৈ ফুল, বাপেৰাই দিব খাৰু, ককাইৰাই দিব কাপোৰ কানি, ভাইৰাই দিব কেৰু। শুবলৈ দিব শীতল পাতি, বহিবলৈ দিব পীৰা, খাবলৈ দিব জহা ধানৰ দুৱা ভজা চিৰা। কাবৌ কৰি মাতিছোঁ আমি লাহে ধীৰে যোৱা, আমাৰ পজা ঘৰ কেউতি ভালে ভালে থোৱা।